এইখিনিতে আমার অসম বাহির বাবে আহি পৰিছে ভাল খবৰ। কেনো আপুনি বাৰু সরকারি ঘৰৰ বাবে এপ্লাই কৰিছিল নে অনলাইন বা অফলাইন? যদি কৰিছিল তেন্তে আপোনাৰ বাবে এটা আহিছে ভাল খবৰ। কেনো আমাৰ অসম চৰকাৰে ফাইনালি সরকারি ঘৰৰ লিষ্টখন ইতিমধ্যে প্ৰকাশ কৰিছে আৰু এই লিষ্টত আপোনাৰ নামটো আছে নাই কেনেকৈ চেক কৰিব পাৰিব আপোনাৰ হাতত থকা স্মার্টফোনৰ জৰিয়তে হবিয়েক মই এই ভিডিঅ'ৰ জৰিয়তে দেখুৱাই দিম। সেইবাবে ভিডিঅ'টো স্কিপ নকৰকৈ হেকলৈ চাই থাকিব। আৰু আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট, আপোনালোক যদি এই চেনেলত প্ৰথমবাৰ আহিছে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰিব, ভিডিঅ'টো এটা লাইক কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব। প্ৰথমে আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ অপেন কৰি তাৰ ছাৰ্চ বাৰ ছাৰ্চ কৰি দিব। এইদৰে মই লিখা দৰে PMAYG.NIC.IN ৰিপৰ্ট বুলি আপোনালোকে লিখি জাষ্ট ছাৰ্চ কৰি দিব। ছাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ যোনটো প্ৰথম লিংক আহিব আপোনালোকে PMAYG.NIC.IN বুলি এই লিংকটোতে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেকৈ ইণ্টাৰফেচ চাব পাব। তাৰপিছত ইয়াত কেইবাখনো অপশ্যন আছে, ইয়াৰ পৰা আপোনালোকে ইয়াত যে অপশ্যনটো আছে আৱা শ্বপ্ট এই অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে তলফালে অলপ স্ক্ৰল কৰি যাব। তাৰপিছত ইয়াত কেইবাখনো অপশ্যন পাব, ইয়াৰ পৰা আপোনালোকে এই যে আছে ৰিপৰ্ট, এই ৰিপৰ্ট বুলি অপশ্যনটোত ক্লিক কৰিব। এই ৰিপৰ্ট বুলি অপশ্যনটোত ক্লিক কৰাৰ লগে লগে ইয়াত কেইবাখনো অপশ্যন চাব পাব আপোনালোকে। জাষ্ট তলফালে স্ক্ৰল কৰি যাব, তলফালে স্ক্ৰল কৰি গৈ এটাই অপশ্যন আছে বেনিফিচিয়াৰী ডিটেইল ফৰ ভেৰিফিকেশ্যন, এই অপশ্যনটোত ক্লিক কৰিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে এতিয়া আপোনাৰ প্ৰথম আমাৰ ষ্টেটটো ছিলেক্ট কৰিব লাগিব, এই অপশ্যনটোত ক্লিক কৰিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনাৰ ষ্টেট আহি যাব, আসামটো ছিলেক্ট কৰিছোঁ। তাৰপিছত এই অপশ্যনটোত ক্লিক কৰিব, এই অপশ্যনটোত কৰি আপোনাৰ ডিষ্ট্ৰিক্টটো যোনটো হয় সেই ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰি ল'ব। মই ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰি ল'লোঁ। তাৰপিছত আপোনাৰ পুনৰ এই অপশ্যনটোত ক্লিক কৰি আপোনাৰ ব্লক যোনটো হয় সেই ব্লকটো ছিলেক্ট কৰিব লাগিব, এই ব্লকটো কৰি ল'ব। তাৰপিছত আপোনাৰ এই অপশ্যনটোত ক্লিক কৰি আপোনাৰ যোনটো গাঁও পঞ্চায়ত হয় সেই গাঁও পঞ্চায়তটো ছিলেক্ট কৰি ল'ব লাগিব, এই গাঁও পঞ্চায়তটো ছিলেক্ট কৰি ল'ব। তাৰপিছত এতিয়া আপোনাৰ কোনটো ইয়েৰৰ চেক কৰিব এই অপশ্যনটোত ক্লিক কৰি, যিহেতু আমি 2023-24 বৰ্ষৰ চেক কৰিম, সেই 2023-24 বৰ্ষৰ তলৰ পৰা ওপৰলৈ উঠাই এই 2023 বৰ্ষটো পাই যাব, ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনাৰ এতিয়া যিহেতু আমি প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণৰ, সেইবাবে এই অপশ্যনটোত ক্লিক কৰিব। এই অপশ্যনটোত ক্লিক কৰিলে আপোনালোকে চাব প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ এই প্ৰথম অপশ্যনটো ছিলেক্ট কৰি ল'ব। প্ৰথম অপশ্যনটো ছিলেক্ট কৰাৰ পিছত আপোনালোকে ইয়াত চাব পাব এটা কেপচা প্লাছ বা মাইনাছত থাকিব, এই অংকটো আপোনালোকে কৰি পেলাই উলিয়াই যোনটো আহিব ইয়াত কেপচা টাইপ কেপচা আছে যে এই অপশ্যনটো বহাই দিব। বহাই এই ছাবমিট বুলি অপশ্যনটো আছে যে এই ছাবমিট বুলি অপশ্যনটোত জাষ্ট আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে অলপ সময় ৱেইট কৰিব, চাব পাৰে আপোনালোকে তলত আহি গ'ল, আপোনালোকে অলপ স্ক্ৰল কৰি ওপৰফালে যাব, স্ক্ৰল কৰি ওপৰফালে গৈ আপোনালোকে চাব পাৰে ইয়াৰ লিষ্টখন আহি গ'ল। ইয়াত আপোনালোকৰ যাৰ নামত এপ্লাই কৰিছে তাৰ নামটো পাব, ঘৰৰ যদি মহিলা হয় তেন্তে তেওঁৰ হাজবেণ্ডৰ নাম পাব, যদি আপুনি নিজে কৰিছে তেন্তে আপোনাৰ মাৰ বা দেউতাৰ নামটো পাই যাব। আৰু লগতে এপ্লাই কৰাৰ যে আইডি এটা আছে সেই আইডিটো আপোনালোকে ইয়াত ছাইডত পাই যাব। আৰু ইয়াত চাব পাৰে 2023-24 বৰ্ষৰ হয়। আৰু আপোনাৰ যদি জব কাৰ্ডটো লিংক কৰিছিলে কৰাৰ সময়ত জব কাৰ্ডৰ নাম্বাৰটো পাই যাব। এতিয়া আপোনাৰ যদি এইখিনিত আপোনাৰ নামটো নাথাকে তেন্তে আপোনালোকে কি কৰিব, আপোনালোকে ওপৰফালে অলপ স্ক্ৰল কৰি আহিব। ওপৰফালে অলপ স্ক্ৰল কৰি আহি আপোনালোকে ইয়াত চাব পাব তিনিটা অপশ্যন আছে, ইয়াৰ পৰা আপুনি আছে ডাউনলোড PDF ৰঙা কালাৰত, এই ডাউনলোড PDFটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ ডাউনলোড PDF আহি যাব আৰু তাত সকলোৰে নামটো থাকিব। আশা কৰিছোঁ আপোনালোকে বুজি পাইছে। আজিলৈ ইমানটো সামৰিছোঁ, পুনৰ লগ পাম নতুন এটা ইনফৰ্মেটিভ ভিডিঅ'লৈ, তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।